এতিয়া আমি অকমান নিপন্দালৈ আহো নিপন্দা ডক্টৰ বেজ বৰুৱা যদি কওঁ মানে ইট ওয়াজ এন এরা মানে ডক্টৰ বেজ বৰুৱা এণ্ড নিপন গোস্বামী নিপন গোস্বামী ইজ নট এন এক্টৰ খালি এক্টৰ বুলিলে নহ'ব অভিনেতা বুলিলে নহ'ব বা ডাইৰেক্টৰ বুলিলে নহ'ব ইউ আৰ এন এৰা ইউ ডক্টৰ বেজ বৰুৱাৰ পিছত মই অভিনয় কৰিছিলোঁ ডাইৰেকশ্যন পিছলৈ আহিছোঁ পিছতে আহিছে আচ্ছা এতিয়াতো হয়তো ইউ আৰ ডুইং চামথিং নিউ এতিয়া মই সকলোৰে সহযোগত এখন ছবি কৰিছোঁ ডক্টৰ বেজ বৰুৱা টু মই যিখন ছবিত অভিনয় কৰিছিলোঁ ডক্টৰ বেজ বৰুৱা সেইখনৰে ছেকেণ্ড পাৰ্ট বুলি নহয় এই ছবিখন অকণমান ৰহস্যধৰ্মী থ্ৰিলাৰ অসমীয়া থ্ৰিলাৰ সঞ্জীৱ নাৰায়ণে এইখন প্ৰযোজনা কৰিছে গতিকে ভাল এখন ছবি হৈছে মোৰ বুলি হৈছে বুলি মোৰ ধাৰণা আৰু সঞ্জীৱ নাৰায়ণে যথেষ্ট সহায় কৰিছে আৰু মোৰ লগত যিখিনি মানুহ তেখেতে দিছে তেখেতসকলৰ সহযোগত মই ছবিখন কৰিছোঁ যেনেকৈ মঞ্জিত শৰ্মা অৰিন্দম আদিল হুছেইন ডাঙৰীয়া আদিলটো এক্টৰ মোৰ ডাইৰেকশ্যন পাৰ্টৰ কথা কৈছোঁ এইসকল লোকৰ সহযোগত মোৰ ডিঅ'পিত মানে ডাইৰেক্টৰ অফ ফটোগ্ৰাফি গগৈ বুলি মাতো হৃদয় গগৈ সুন্দৰ কাম কৰিছে অতি সুন্দৰ তেওঁক বম্বেৰ পৰা আনিছোঁ বম্বেত তেওঁ ছবি কৰি আছে গতিকে তেওঁৰ ফটোগ্ৰাফি অতি সুন্দৰ হৈছে বুলি মোক কৈছে যিজনে এতিয়া ছবিখন এডিট কৰিছে তেওঁ মোক খবৰ দিছে বৰ সুন্দৰ ছবি হৈছে বুলি মই নিজে এতিয়ালৈকে দেখা পোৱা নাই তো ছাৰ আমি কেতিয়া চাব পাম এই ভুল ছবিখন চিনেমা হলত ছবিখন প্ৰায় গোটেইখিনি ড্ৰামা পৰ্চন শেষ হ'ল এটা গানৰ শ্বুটিং বাকী আছে সেইটো আমি এই মাৰ 16-17 তাৰিখ মানে কৰাৰ কথা প্লেন কৰিছোঁ ভাবিছোঁ এইখিনি হোৱাৰ পিছত আমি ডাবিং কৰিম ডাবিং কৰি এডিট কৰি পেলাই চিটুৱেশ্যন যেতিয়া ভাল হয় মানুহবিলাক দৰ্শক যেতিয়া ছবিগৃহলৈ আহে সেই সময়তে আমি ৰিলিজ কৰাৰ কথা মনতে পাঙি থৈছোঁ এতিয়া বাকী ওপৰলৈ কথা ভগৱানে কেনেকৈ কি কৰে সহায় কৰে আৰু দৰ্শক ৰৈ আছে বুলি গম পাইছোঁ মোলৈ বহুতে ফোন কৰিছে যে ছবিখন আমি কেতিয়া চাব পাম কেতিয়া চাব পাম বুলি এতিয়াও মই ক'ব পৰা নাই গতিকে ছিটুৱেশ্যনটো ভাল হ'ব লাগিব আৰু বাকীখিনি যিখিনি কাম বাকী আছে ধৰক ডাবিং এডিটিং বাকী আনুষংগিক যিখিনি কাম সেইখিনি আমি ছবিখনৰ কাৰণে বাট চাই থাকিম কিছুদিন ৰ'বলৈ